কবি হরে কৃষ্ণ ডেকার কবিতা হাগর তীরত। তুমি এটা শঙ্খলৈ কাণ পাতি শুনিছিলা, মই সুধিছিলো কি, তুমি কৈছিলা সাগৰৰ মাত শুনি তাত, হয়তো সাগৰে তোমাক মাতিছিল, মই শুনা নাছিলো তেতিয়া। তোমাৰ তীৰত মোৰ নাও চাপিছিল, দেহৰ তটত মই শুনা পালো তেতিয়াই সাগৰৰ মুখৰ সংগীত। আমাৰ গানৰ অন্তৰা চাগে সাগৰেও শুনিছিল, সেয়েহে নিজেই দিলে এটি শংখদান, আমাৰ যুগল চিন লীন হ'ল তাত। আন এদিন তুমি চাইছিলা বেলিটোৰ ফালে, সুধিছিলো তোমাক তেতিয়া, বেলিটোত কি দেখিছানো, তুমি মগ্ন হৈ ক'লা মোক, সূৰ্যৰ কণিকা এটি পোৱা হ'লে যেন জ্যোতি তাৰ পৰিলেহি আমাৰ দেহত, যুগ্ম এক সূৰ্য কণা নামিলেহি চোতালত ৰূপান্তৰত, হৈ ৰ'ল অন্তৰাৰ আন এটি কলি। আজি পৌৰতাৰ সীমনাত সাগৰৰ নিজান তীৰত বহি শুনিলো আকৌ সমুদ্ৰৰ গান, সুধিলো তোমাক কি বিচাৰো সাগৰৰ পৰা, তুমি মৌন মুগ্ধ হৈ শুনিছা একান্ত মনে নুশুনা সংগীত। কি নিস্তব্ধতা, একো নিবিচাৰো, আমি পূৰ্ণ হৈ চাই ৰওঁ সাগৰৰ অনন্ত বিস্তাৰ। কি মুক্ত অভিসাৰ, দেখা পাওঁ সূৰ্য নামি আহে আৰু সাগৰক স্ফীতোদৰা কৰে।